হয়, ইতিমধ্যে মই আগতো আজি কিছুদিন আগতো ইয়াত আহি গৈছোঁ আৰু আজি আহিছোঁ। গতিকে আমি দেখিছোঁ যে ৰাইজ বহুত বেছি উৎসাহী হৈ আছে, কাৰণ আজি প্ৰথমবাৰৰ বাবে তেওঁলোক গুৱাহাটী লোকসভা সমষ্টিত অন্তৰ্ভুক্ত হৈছে। আৰু বিগত বছৰবোৰ আচলতে স্বাধীনতাৰ পিছৰে পৰা তেখেতসকল যিহেতু ধুবুৰীৰ লোকসভা সমষ্টিৰ লগত আছিলে, গতিকে যথেষ্ট উৎসাহ আছে ৰাইজৰ মাজত। আৰু সেইখিনি দেখি পেলাই প্ৰাৰ্থী হিচাপে আমিও যথেষ্ট সুখী অনুভৱ কৰিছোঁ আৰু আশা কৰিছোঁ যে এই সমষ্টিটোৰ পৰা এটা ভাল ফলাফল এইবাৰ ভাৰতীয় জনতা পাৰ্টী আৰু যৌথ আমাৰ গোটেই NDA-লে আমাৰ যাব। গতিকে সেইকাৰণে খুব ভাল লাগিছে। এইটো সমষ্টিত কিন্তু আগৰ যিবিলাক প্ৰাৰ্থী আছে কোনোদিনো এই ইয়াত পদাৰ্পণ কৰা নাছিল, আপুনি পদাৰ্পণ কৰিছে। হয় হয়, গতিকে মই কৈছোঁৱেই যে আৰু সদায় আমি ভাৰতীয় জনতা পাৰ্টী ইজ এ পাৰ্টি উইথ ডিফাৰেঞ্চ, গতিকে এইটোৱেই তাৰ প্ৰমাণ যে আমি প্ৰতিগৰাকী ব্যক্তিকে যিমান পাৰি আমি চুবলৈ চেষ্টা কৰোঁ, গতিকে চুকে কোণে যাবলৈ চেষ্টা কৰোঁ। গতিকে আমাৰ যিমানখিনি সময় পাইছোঁ আমি সকলোকে যিমানখিনি পাৰিছোঁ চুবলৈ চেষ্টা কৰিছোঁ। আৰু আপোনালোকে দেখিছে যে আমি ইয়ালৈ আহিছোঁ আৰু আজি আমাৰ এই গোটেই পশ্চিম সমষ্টিটোৰে আমাৰ আজি কেইবাখনো সভা আছে। গতিকে ৰাইজক লগ পাম আৰু তেওঁলোকৰ পৰা আশীৰ্বাদ ল'ম, ভাল লাগিছে। 26 তাৰিখে যিটো মুখ্যমন্ত্ৰীৰ প্ৰগ্ৰাম আছে, কিমান মানুহ সমাগম হ'ব বুলি ভাবিছে? চব সুন্দৰ ব্যৱস্থাৰে আৰু সকলোৰে সহযোগিতাত, ৰাইজৰ সহযোগিতাত এক সুন্দৰ অনুষ্ঠান হ'ব। কাৰণ যেতিয়া মুখ্যমন্ত্ৰী মহোদয় কোনোবা এটা অঞ্চলত আহে বুলি ৰাইজে গম পায়, তেতিয়াহ'লে ৰাইজক নিমন্ত্ৰণৰ প্ৰয়োজন নাই, স্বতঃস্ফূৰ্তভাৱে ৰাইজ ওলাই আহে। আৰু আপোনালোকে দেখা পাব যে এটা সেইদিনাখন এটা বেলেগ ধৰণৰ পৰিৱেশ হ'ব। 26 তাৰিখে হয়, এটা বেলেগ ধৰণৰ এটা সুন্দৰ পৰিৱেশ হ'ব। গতিকে আপোনালোকৰো সহায় সহযোগিতা আমি কামনা কৰিম। বাইদেউ, যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে নিৰ্বাচনত মহিলাসকল আৰু নৱপ্ৰজন্মই বিশেষ ভূমিকা ল'ব, আপোনাৰ দৃষ্টিত কেনেকুৱা ভূমিকা ল'ব? হয়, সেইটোতো মই দেখি আছোঁ, কাৰণ মই যিমান সভা সমিতিত গৈছোঁ তাত মহিলাসকলৰ অংশগ্ৰহণেই বহুত বেছি, 90% বুলি ক'লেও ভুল নহয়। গতিকে যিখন সমাজত মানে মহিলাসকল যেতিয়া ৰাজনৈতিক সভা সমিতিবোৰত ইমান বেছিকৈ মহিলাসকল আহে, তাৰমানে আজিৰ তাৰিখত মহিলাসকল বহুত বেছি সজাগ আৰু সচেতন হৈছে আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াই মহিলাসকলক বহুত বেছি শক্তিশালী কৰিছে আৰু শক্তিশালী হোৱাৰ তেওঁলোকক পথ দেখুৱাইছে। গতিকে মহিলাসকল আজিকালি ৰাজনৈতিকভাৱেও বহুত বেছি সজাগ আৰু সচেতন হৈছে আৰু এতিয়া এইবাৰ বহুত বেছি নিউ ভোটাৰ্ছ ওলাইছে, গতিকে তেখেতসকলৰ খুব সুন্দৰ সঁহাৰি। আশা কৰিছোঁ এটা ভাল ফলাফল আমি সকলোৰে পাম। যিটো ৰাজনীতিত অন্য এটা টেকনিক হ'ল যে সমালোচনা, কিন্তু আপুনি মানে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীক সমালোচনা কৰা নাই, কি কাৰণে আপুনি সমালোচনা কৰা বিৰোধ? চাওক, মই যদিও আপোনালোকে কৈছে যে ৰাজনীতিৰ এইটো এটা টেকনিক হ'ল সমালোচনা, কিন্তু আজিৰ এতিয়া নতুন যি নিউ জেনেৰেশ্যন তেওঁলোকে সমালোচনা ভাল নাপায়, তেওঁলোকে উন্নয়ন ভাল পায় আৰু তেওঁলোক সদায় উন্নয়নৰ লগত থাকে। আৰু তেওঁলোকে আজিৰ তাৰিখত আপোনালোকে দেখিছে যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক দেখি তেওঁৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ পাৰ্চনেলিটি, নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যি কাম কৰা যি পদ্ধতি, এইবোৰ দেখি এতিয়া নতুন প্ৰজন্মই ৰাজনীতিৰ প্ৰতি আকৃষ্ট হৈছে। গতিকে নতুন প্ৰজন্মই এতিয়া বোকা ছটিওৱা ৰাজনীতিত তেওঁলোক ভাল নাপায় আৰু আমিও সেই নতুন প্ৰজন্মক কেনেকৈ আগুৱাই নিব পাৰোঁ ৰাজনীতিৰ প্ৰতি, কাৰণ ৰাজনীতিত যদি সদায় যদি বেয়া মানুহে থাকে তেতিয়া ৰাজনীতি হ'ব জানো? আৰু আজিৰ তাৰিখত যোৱা 10টা বছৰে ৰাজনীতিত বহুত বেছি ভাল মানুহ আহিছে, কাৰণেই ৰাজনীতি এতিয়া নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত, আজিৰ তাৰিখত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত ৰাজনীতি ইমান সুন্দৰ এক পৰিৱেশত ৰাজনীতি চলি আছে। গতিকে সেইকাৰণে সমালোচনা বাদ দি পেলাই কেনেকৈ উন্নয়নৰ দিশত আমি আগবঢ়াই নিব পাৰোঁ, আমাৰ সেইটোৱে উদ্দেশ্য।